নমস্কাৰ আছামিজ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আচলতে এইটোৰ ভিতৰত আপোনালোকে জানিব পাৰিব অসম চৰকাৰৰ চাকৰি খবৰ আৰু লগতে চেণ্ট্ৰেল গভমেণ্টৰ চাকৰিৰ খবৰবিলাক জানিব পাৰিব এইটো ভিডিঅ' আচলতে আপোনালোকে লাষ্ট ডেট ৰিমাইণ্ডাৰ হিচাপেও ল'ব পাৰে কাৰণ কিছুমান পষ্টৰ লাষ্ট ডেট আহি গ'ল চ' আপোনালোকে সোনকালে আবেদন কৰিব লাগিব আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টটো আপোনালোকে গম পাই লাষ্ট ডেট হৈছে ঊনত্ৰিছ ডিচেম্বৰ দুহেজাৰ তেইছ আপোনালোকে সোনকালে আবেদন কৰি ল'ব কাৰণ আজি হৈছে টুৱেণ্টি ছিক্স ডিচেম্বৰ মাজত তিনিদিন আছে আপোনালোকে সোনকালে আবেদন কৰি ল'ব নেক্সট পোষ্টটো আছে ইয়াতে যদি চাই এছ এছ চি কনষ্টেবল ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াতে ছাব্বিছ হাজাৰ এশ ছয়চল্লিছটা প'ষ্ট আছে কনষ্টেবল জি ডি প'ষ্ট হয় ইয়াতে প'ষ্টো ভালেমানখিনি আছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে একত্ৰিছ তাৰিখলৈকে আছে থাৰ্টি ওৱান ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰিলৈকে আছে চ' সেইকেইটা পোষ্টৰ বাবে অনলাইনযোগে আবেদন কৰিব লাগিব আপোনালোকে এছ এছ চি ফালৰ পৰা আহিছে ষ্টাফ চিলেকশ্যন কমিশ্যন মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে তাতেকৈ অনলাইন আবেদন কৰি ল'ব পাৰিব তাৰপিছত আহিলে ডি এম ই ফালৰ পৰা যোনটো আহিছিলে ডি এম ই আছাম ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইয়াতে দুহেজাৰ আঠটা গেট থ্ৰী আৰু গে'ট ফ'ৰৰ প'ষ্ট মুকলি হৈছে হৈছিলে আৰু ইয়াৰ লাষ্ট ডে'ট হৈছে ছাব্বিছ তাৰিখলৈকে আছে আজি হৈছে ইয়াৰ লাষ্ট ডে'ট আপোনালোকে সোনকালে আবেদন কৰি ল'ব ছাব্বিছ ডিচেম্বৰ দুহেজাৰ তেইছ আজি হৈছে লাষ্ট ডেট আপোনালোকে সোনকালে আবেদন কৰি ল'ব অনলাইনযোগে আবেদন কৰিব লাগিব নেক্সট প'ষ্টটো আপোনালোকে চাওক জি আই চি ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এইট্টি ফাইভটা এচিষ্টেণ্ট মেনেজাৰ স্কেল ওৱানৰ প'ষ্ট হয় মই ডেছক্ৰিপশ্যনত সকলোখিনি দি দিম আপোনালোকে চাই ল'ব পাৰিব এইটোৰ লাষ্ট ডে'ট আচলতে বাৰ তাৰিখলৈকে আছে বাৰ জানুৱাৰী দুহেজাৰ চৌবিছলৈকে আছে আৰু এইকেইটা পোষ্টৰ বাবে অনলাইনযোগে আবেদন কৰিব লাগিব এইটো আচলতে জেনেৰেল ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন অব ইণ্ডিয়াৰ ফালৰ পৰা আহিছে চমুকে জি আই চি বুলি কয় মই ডেছক্ৰিপশ্যনৰ লিংকবিলাক দি দিওঁ আপোনালোকে তাতে গোটেইখিনি চাই ল'ব পাৰিব ইয়াতে আপোনালোকে চাই লওক এবাৰ কি কি প'ষ্ট আছে প'ষ্টটোৰ নাম হৈছে এচিষ্টেণ্ট মেনেজাৰ স্কেল ওৱানৰ হয় নাম্বাৰ প'ষ্ট এইট্টি ফাইভটা আছে ইয়াতে ষ্ট্ৰীম ৱাইজ ভেকেঞ্চিবিলাক দিয়া দিয়া আছে হিন্দী প'ষ্টত এটা প'ষ্ট আছে জেনেৰেলত ছিক্সটিনটা ষ্টেটিষ্টিকত ছিক্সটা ইকনমিক্সত দুটা আছে লিগেলত সাতটা আছে এইচ আৰত ছটা আছে ইঞ্জিনিয়াৰিঙত এঘাৰটা আছে আৰু আই টিত নটা প'ষ্ট আছে তাৰপিছত আৰু কেইটামান আছে আপোনালোকে চাই লওক এবাৰ এক্সুৱেলীত ইয়াতে চাৰিটা প'ষ্ট আছে ইঞ্চুৰেঞ্চত সোতৰটা মেডিকেলত দুটা প'ষ্ট আছে হাইড্ৰলজিষ্টত এটা প'ষ্ট জিঅ'গ্ৰাফিৰ জিঅ' ফিজি ফিজিক্সিষ্টত এটা আছে এগ্ৰিকালচাৰ ছাইন্সত এটা আছে আৰু নে নেউটিকেল ছায়েন্সত এটা আছে চ' দৰমহা ভালেমানখিনি পঞ্চাছ হাজাৰ টকাৰ নশ পঁচিছ টকা দৰমহা পাৰমত ইয়াতে গেটপেও বহুত দিছে গেটপে এজ লিমিটটো হৈছে টুৱেণ্টি ওৱান টু থাৰ্টি ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব আৰু এজ ৰিলেক্সেশ্যন আছে যদি এছ চি এছ টি হয় তেওঁলোকৰ কাৰণে পাঁচ বছৰ অ' পি চিৰ কাৰণে তিনি বছৰ আৰু পি ডব্লিউ ডি কেণ্ডিডেট যদি হয় পাৰ্চন উইথ ডিজেবিলিটি তেওঁলোকৰ কাৰণে দহ বছৰ এক্সট্ৰাকৈ দিছে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে গম পাইছে কি কি লাগিব আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে এবাৰ চাই লওক মই এক্সট্ৰাকৈ ভিডিঅ' এটা বনাই দিম আপোনালোকে চাই ল'ব আজি আচলতে ভিডিঅ'টো মোৰ লাষ্ট ডেট ৰিমাইণ্ডাৰ হিচাপেও বনাইছোঁ সেইটো কাৰণে বেছি দীঘলীয়া নকৰোঁ ড্ৰেছক্ৰিপশ্যনত সকলোখিনি দিয়ে থাকিব আপোনালোকে চাই ল'ব মই ওপৰে ওপৰে জাষ্ট দেখাই দিছোঁ আৰু এইকেইটা বস্তুৰ বাবে এপ্লিকেশ্যন ফিজো দিব লাগিব ই ৱাৰখিনি অ' বি চি এম অ' বি চি দিব লাগিব আৰু বাকীখিনিয়ে দিব নালাগে ই ৱাৰখিনিৰ কাৰণে ওৱান থাউজেণ্ড ৰুপিজ অ' বি অ' বি চি এম অ' বি চিৰ কাৰণে ওৱান থাউজেণ্ড ৰুপিজ এছ চি এছ টি আৰু ৱমেনৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু পি এইচ কেণ্ডিডেট যোনখিনি ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেট তেওঁলোকেও এপ্লিকেশ্যন ফিজ দিব নালাগে পে'মেণ্ট মোডটো অনলাইনযোগে কৰিব লাগিব আৰু এইকেইটা পোষ্টৰ বাবে আপোনালোকে অনলাইনযোগে আবেদন কৰিব লাগিব টুৱেণ্টি থাৰ্ড ডিচেম্বৰ দুহেজাৰ তেইছৰ পৰা ষ্টাৰ্ট হৈছে বাৰ জানুৱাৰী দুহেজাৰ চৌবিছলৈকে আছে এতিয়া নেক্সট পোষ্টকেইটা দেখাই দিছোঁ এবাৰ এইটো আহিছিলে প্ৰাগজ্যোতিষ কলেজ ৰিক্ৰুটমেণ্ট দুহেজাৰ চৌবিছ দুটা জুনিয়ৰ এচিষ্টেণ্টৰ পোষ্ট আছে এইকেইটা পোষ্টৰ বাবে আচলতে আপোনালোকে মই দেখাই দিছোঁ মোৰ অফিচিয়েল যোনটো এডভাৰ্টাইজমেণ্ট আছে সেইটো দেখাই দিছোঁ ইয়াতে জুনিয়ৰ এচিষ্টেণ্টৰ প'ষ্ট আছে দুটা প'ষ্ট আছে চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট ইন আৰ্টছ ছাইন্স কমাৰ্চ যিকোনো ষ্টিপ্ল'মা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব লগতে কম্পিউটাৰ ডিপ্ল'মা বা কম্পিউটাৰ চাৰ্টিফিকেট লাগিব মিনিমাম তিনি মাহৰ তিনিমহীয়া ক'ৰ্চক কৰা হ'লেই আপোনালোকে আবেদন কৰিব পাৰিব আৰু এইকেইটা বস্তুৰ বাবে আপোনালোকে বায়'ডাটাসহ চেল্ফ এটেষ্টেড কপি আপোনালোকে জমা জমা দিব লাগিব প্ৰাগজ্যোতিষ কলেজত লগতে আপোনালোকে যদি চায় তেতিয়াহ'লে পাঁচশ টকা আপোনালোকে ড্ৰাফ্ট কাটিব লাগিব ইয়াতে এছ বি আই একাউণ্ট নম্বৰটো দি দিছে আৰু লগতে আই এফ এ আই এফ এছ চি ক'ডটো দি দিছে আপোনালোকে এইটোত আপোনালোকে পাঁচশ টকাটো দিব লাগিব এইটো একাউণ্টৰ নাম্বাৰটো আৰু আই এফ চি ক'ডটো দিয়া আছে মই অফিচিয়েল এডভাৰটাইজমেণ্টটো এবাৰ দেখাই দিছোঁ আপোনালোকে এবাৰ চাই লওক এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট ডেছক্ৰিপশ্যনত দিয়া থাকিব ভালদৰে ডাউনলোড কৰি এবাৰ চাই ল'ব পাৰিব দুটাই প'ষ্ট আছে জুনিয়ৰ এচিষ্টেণ্টৰ কাৰণে প'ষ্ট ওৱান ইউ আৰ তাৰপিছত প'ষ্ট টু ইউ আৰ ঠিক আছে ডেছক্ৰিপশ্যনত মই সকলোখিনি দিয়া থাকিব আপোনালোকে তাতো গৈ ধুনীয়াকৈ এবাৰ চাই ল'ব পাৰিব আৰু যদি আপোনালোকক কিবা বুজি বুজাত যদি খেলি মেলি হয় তেতিয়াহ'লে কমেণ্ট কৰি জনাব মই আপোনালোকক ৰিপ্লাই দিওঁ নেক্সট বস্তু আছিলে ইণ্টেলিজেঞ্চ বিউৰ ফালৰ পৰা আহিছিলে দুশ ছাব্বিছটা এ চি আই অ' টু টেক প'ষ্ট মুকলি হৈছিলে এইটো পষ্টৰ বাবে লাষ্ট ডে'ট হৈছে বাৰ জানুৱাৰী দুহেজাৰ চৌবিছলৈকে আছে আৰু অনলাইনযোগে আবেদন কৰিব লাগিব এইকেইটা প'ষ্টৰ বাবে মই ডেছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে আপোনালোকে তাতে গৈ চাব পাৰিব গোটেইখিনি ইয়াতে এবাৰ চাই লওক প'ষ্টটোৰ নাম হৈছে এচিষ্টেণ্ট চেণ্ট্ৰেল ইণ্টেলিজেঞ্চ অফিচাৰ গেট ট্ৰু টেকনিকেল অ'ৰ এ চি আইত টেক দুশ ছাব্বিছটা প'ষ্ট আছে ইয়াতে ডিচিপ্লিন ৱাইজ যদি ভেকেঞ্চিবিলাক চাই তেতিয়াহ'লে কম্পিউটাৰ ছাইন্স এণ্ড ইনফৰমেচন টেকন'লজিত আছে ছেভেণ্টি নাইনটা প'ষ্ট ইলেক্ট্ৰনিকছ এণ্ড কমিউনিকেশ্যনত আছে ওৱান হাণ্ড্ৰেড ফৰ্টি চেভেনটা প'ষ্ট ইণ্টেলিজেঞ্চ বিৰো ফালৰ পৰা আহিছে মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চ গভমেণ্ট অফ ইণ্ডিয়া নেম অফ দ্য অৰ্গেনাইজেশ্যনটো হৈছে সেইটো দৰমহা ভালেমানখিনি ফৰ্টি ফ'ৰ থাউজেণ্ড নাইন হাণ্ড্ৰেডৰ পৰা ওৱান লেখ ফ'ৰ্টি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিচলৈকে দৰমহা পাব দৰমহা ভালেমানখিনি এডুকেচনেল কোৱালিফিকেশ্যনটো এবাৰ চাই লওক বি ই বা বি টেক ইন দ্য ফিল্ড অফ ইলেক্ট্ৰনিক্ছ অ'ৰ ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেচন অ'ৰ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন অ'ৰ ইলেক্ট্ৰিকেল অ' এণ্ড ইলেক ইলেক্ট্ৰনিকছ অ'ৰ ইনফৰ্মেশ্যন টেকন'লজি অ'ৰ কম্পিউটাৰ চাইন্স অ'ৰ কম্পিউটাৰ ইঞ্জিনিয়াৰিং অ'ৰ কম্পিউটাৰ চাইন্স এণ্ড ইঞ্জিনিয়াৰিং ফ্ৰম এ গভমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি কলেজ ইনষ্টিটিউট চ' এইকেইটাৰ ভিতৰত আপোনালোকৰ যিকোনো পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব লগতে ইয়াতে অ'ৰ দিয়া আছে মাষ্টাৰ ডিগ্ৰী কৰা হ'লেও আবেদন কৰিব পাৰিব ইন চাইন্স উইথ ইলেক্ট্ৰনিক্স অ'ৰ ফিজিক্স উইথ ইলেক্ট্ৰনিক্স অ'ৰ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন অ'ৰ কম্পিউটাৰ চাইন্স অ'ৰ মাষ্টাৰ ডিগ্ৰী ইন কম্পিউটাৰ এপ্লিকেশ্যন ফৰ্ম এ গভমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি কলেজ ইনষ্টিটিউট মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাই ল'ব পাৰিব গোটেইখিনি এজ লিমিটটো হৈছে বয়সৰ সময়মা এইটিন টু টুৱেণ্টি চেভেন ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব এতিয়া এ চিলেকশ্য়ন দিয়া আছে যদি এছ চি এছ টি কেণ্ডিডেট হয় তেওঁলোকে থাৰ্টি টু ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব অ' বি চি এম অ' বি চি থাৰ্টি ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ডিপাৰ্টমেণ্টেল কেণ্ডিডেট হ'লে ফ'ৰ্টি ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ইউ আৰ উইড' ডাইভৰ্ছ এণ্ড ওমেন জুডিচিয়েলি জুডিচিয়েলি ছেপাৰেটেড যদি হয় থাৰ্টি ফাইভ ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব এছ চি এছ টি উইড'জ ডাইভৰ্ছ এণ্ড ওমেন জুডিচিয়েলি ছেপাৰেটেড যদি হয় ফৰ্টি ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব এক্সামিনেশ্যন ফিজটো এপ্লিকেশ্যন ফিজ দিব লাগিব ইউ আৰ অ' বি চি ই ডব্লিউ এছ মেইলখিনিয়ে দিব লাগিব দুশ টকা টু হাণ্ড্ৰেড ৰুপিজ দিব লাগিব আৰু বাকীখিনিয়ে আদাৰ্ছ এশ টকা দিব লাগিব হাণ্ড্ৰেড ৰুপিজ আৰু এইটো আপোনালোকে ফিজটো আচলতে অনলাইন যোগে কটাব পাৰিব ইউ পি আই এছ বি আই চালান ক্ৰেডিট কাৰ্ড তাৰপিছত আপোনালোকৰ ডেবিট কাৰ্ড ৰুপে ভিজা মাষ্টাৰ কাৰ্ড মেষ্ট্ৰ' ইণ্টাৰনেট বেংকিং এইকেইটা যোগে কটাব পাৰিব চ' আপোনালোকে ইউ পি আই যোগে মানে গুগল পে' ফোন পে' দিও কটাব পাৰিব অনলাইন আবেদন ষ্টাৰ্ট হৈছে টুৱেণ্টি থাৰ্ড ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰিৰ পৰা লাষ্ট ডেট হৈছে টুৱেলভ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি থ্ৰী ফিফটি নাইন আৱাৰ্চ অফিচিয়েল এডভাৰটাইজমেণ্টটো ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে চাই ল'ব তাতে গৈ অনলাইন আবেদনৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি থোৱা আছে সেইটো হৈছে অনলাইন আবেদনৰ লিংকটো এবাৰ দেখাই দিছোঁ প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰি পেলাই লগ ইন কৰি আবেদন কৰি ল'ব পাৰিব মই ডেছক্ৰিপশ্যনত সকলোখিনি দি দিম আপোনালোকে তাতে গৈ অনলাইন আবেদনটো কৰি ল'ব পাৰিব প্ৰথম ৰেজিষ্টাৰ কৰি ল'ব তাৰপিছত লগ ইন কৰি পেলাই আবেদন কৰিব পাৰিব এইটো এডভাৰটাইজমেণ্ট আহিছিলে ডি চি শোণিতপুৰ ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এটা চাৰিটা জি আই এছ এচিষ্টেণ্ট প'ষ্ট মুকলি হৈছে এইটো মই ডেছক্ৰিপশ্যনত দিয়া আছে এইকেইটা পোষ্টৰ বাবে আচলতে মই অফিচিয়েল এডভাৰটাইজমেণ্টটো দেখাই দিছোঁ এবাৰ আপোনালোকে চাই লওক দ্য ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব চাৰিটা প'ষ্টেই আছে দৰমহা পঁচিছ হাজাৰ টকা পাৰ মান্থ আৰু এইকেইটা প'ষ্টৰ বাবে এডুকেচনেল কোৱালিফিকেশ্যন লাগিব বেচেলৰ ডিগ্ৰী ইন জিঅ'গ্ৰাফী নাইবা জিঅ'লজি মেথেমেটিক্স জিঅ' ইনফৰমেটিক্স ফিজিক্স বা কম্পিউটাৰ ছাইন্স ছাইন্সৰ পৰা কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব উইথ চাৰ্টিফিকেট বা ডিপ্ল'মা থাকিব লাগিব জি আই এছ ৰিম'ট চেঞ্চিং অ'ৰ ইন জিঅ' ইনফৰ্মেটিক্সৰ পৰা আপোনালোকৰ চাৰ্টিফিকেট বা ডিপ্ল'মা থাকিব লাগিব তাৰপিছত অ দিয়া আছে এম টেক বা এম এছ চি ইন জিছ এণ্ড ৰিম'ট চেঞ্চিঙৰ পৰা কৰা হ'লে আবেদন কৰিব পাৰিব জিঅ' ইনফৰমেটিক্স এম চি এ বা এম এ বা এম এছ চি ইন জিঅ'গ্ৰাফি জিঅ'লজি মেথেমেটিক্স এনভাইৰমেণ্টেল চাইন্স লগতে লাগিব জিঅ' ইনফৰ্মেটিক্স এজ ওৱান অফ দ্যা চাবজেক্ট অ'ৰ চাৰ্টিফিকেটৰ ডিপ্ল'মা ইন জি আই এছ ৰিম'ট চেঞ্চিং অৰ জিঅ' ইনফৰ্মেটিক্সৰ পৰা আপোনালোকৰ চাৰ্টিফিকেট বা ডিপ্ল'মা কৰা হ'ব লাগিব অফিচিয়েল এডভাৰ্টাইজমেণ্টটো এবাৰ দেখাই দিছোঁ আপোনালোকে এবাৰ চাই লওক এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট ইয়াতে যদি চাই তেতিয়াহ'লে আপোনালোকৰ ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব আঠ তাৰিখে হ'ব আঠ জানুৱাৰী দুহেজাৰ চৌবিছ এঘাৰটা বজাৰ পৰা হ'ব অফিচ অফ দ্য ডিষ্ট্ৰিক্ট কমিশ্যনাৰ শোণিতপুৰ তেজপুৰত হ'ব ভেনুটো হৈছে এইটো ডিষ্ট্ৰিক্ট কমিশ্যনাৰ শোণিতপুৰ তেজপুৰ এইটো হৈছে অফিচিয়েল এডভাৰ এডভাৰটাইজমেণ্ট ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে চাই ল'ব ছ' ভিডিঅ'টো বেছি দীঘলীয়া হৈ যায় সেইটো কাৰণে মই এইকেইটাই দেখাই দিলোঁ আপোনালোকক ছ' ড্ৰেছক্ৰিপশ্যনত সকলোখিনি দি দিম আপোনালোকে তাতো গৈ চাই ল'ব পাৰিব আৰু যদি কিয় বুজি নাপায় কমেণ্ট কৰি সুধিব মই আপোনালোকক সকলোৱে কমেণ্ট ৰিপ্লাই দিওঁ আৰু মই নেক্সট ভিডিঅ'ত লৈ আহিম বাকীকেইটা আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব ধন্যবাদ